নমস্কাৰ। আমি বিভিন্ন সময়ত ৰেইকি বিষয়ত যেতিয়া আলোচনা কৰিছোঁ, আমি এটাই কামনা কৰোঁ যে সেই বিষয়টোৱে বা সেই আলোচনাটোৱে আপোনাৰ জীৱনত সুখ শান্তি, আপোনাৰ জীৱনৰ যি দুৰ্দশাময় পৰিস্থিতি, আপোনাৰ জীৱনৰ যি কষ্টকৰ সময়, ইয়াৰ পৰা আপুনি পৰিত্ৰাণ পাওক আৰু আপোনাৰ জীৱনটো সুন্দৰময় হওক, আপোনাৰ জীৱনটো আশাময় হওক, আপুনি জীৱনটোত বিচৰা ধৰণে জীৱনটোৱে গতি কৰক। আৰু বহুলোকে কয় আমি ৰেইকিৰ অভ্যাস কৰি আমাৰ জীৱনৰ যি সমস্যা তাক আমি দূৰীকৰণ কৰিছোঁ আৰু আমি জীৱনক প্ৰাপ্তিৰ দিশত গতি কৰিছোঁ, জীৱনটোক এটা সুন্দৰ ৰূপত আমি অনুভৱ কৰিছোঁ, আমি জীৱনটো উদযাপন কৰিছোঁ। ৰেইকিৰ জৰিয়তে যি লাভৱান হয় সেই লাভৱান চিৰস্থায়ী, খন্তেকীয়া সুখ শান্তিতকৈ, খন্তেকীয়া প্ৰাপ্তিতকৈ, খন্তেকীয়া কামনাতকৈ ৰেইকিৰ যি অফুৰন্ত শক্তি আপুনি লাভ কৰি আপোনাৰ জীৱনত ব্যৱহাৰ কৰে আৰু জীৱনটো আপুনি সুখ শান্তিময় হৈ আপুনি সপ্ৰতিত পল পাৰ কৰে, সেয়া আপোনাৰ কাৰণে অতি আৱশ্যকীয় এক অনুভৱীয় বিষয়। ৰেইকিৰ জৰিয়তে আপোনাৰ শাৰীৰিক, মানসিক, বৌদ্ধিক আৰু আধ্যাত্মিক উন্নতি হোৱাটো নিশ্চিত। আমি জীৱনটোক শাৰীৰিক, মানসিক, বৌদ্ধিক, আধ্যাত্মিক উন্নতি আমি বিচাৰোঁ, প্ৰতিটো বিষয়ত বিচাৰোঁ, প্ৰতিটো কৰ্মত বিচাৰোঁ, প্ৰতিটো পল বিচাৰোঁ আমি। ঠিক সেইদৰে আমাৰ জীৱনটোত কিছু লাগতিয়াল বিষয় থাকে, আমি জীৱনটোৰ পৰা কিছু কামনা কৰোঁ, যিহেতু আমি এই পৃথিৱীৰ অতি বিষয়ভিত্তিক বিষয়ৰ সৈতে জড়িত ব্যক্তি, আমি জীৱনৰ পৰা কামনা কৰোঁ, আমি জীৱনৰ পৰা আমি জীৱনৰ বিভিন্ন গতি কৰি থাকোঁতে আমি ধন সম্পত্তি কামনা কৰোঁ, আমি ৱেলথি হোৱাটো বিচাৰোঁ, আমি মান সন্মান প্ৰাপ্তি বিচাৰোঁ, আমি প্ৰেম আৱেগ ইত্যাদি বিষয়বিলাক বিচাৰোঁ, আমি গুৰুৰ কৃপা বিচাৰোঁ, সঠিক দিশত যাব বিচাৰোঁ, আমি এখন সুখৰ ঘৰ সংসাৰ বিচাৰোঁ, আমাৰ সতি সন্ততিসকলৰ ভাল হোৱাটো বিচাৰোঁ, আমি কামনা কৰোঁ যাতে মোৰ জ্ঞান আৰু বৃদ্ধিৰ বিকাশ হয়, আমি কামনা কৰোঁ আমাৰ স্বাস্থ্যৰ উন্নতি হওক, সুন্দৰময় হওক, আমি কামনা কৰোঁ এখন সুন্দৰ সমাজৰ কথা। ৰেইকিয়ে আপোনাক গোটেইবোৰ প্ৰদান কৰে। যিয়ে ৰেইকিৰ অভ্যাস কৰে, ৰেইকিৰ অভ্যাসৰ ফলত তেওঁ এই গোটেই দিশবিলাকত সঠিক দিশটো বিচাৰি পায়, সঠিক পথটো বিচাৰি পায়, সঠিক দিশত তেওঁ গতি কৰে, তেওঁ জীৱনটো সুন্দৰময় কৰি তুলিবলৈ সাহস অৰ্জন কৰে। ৰেইকি বিশ্বব্ৰহ্মাণ্ডৰ এক অফুৰন্ত শক্তি, আপুনিও সেই শক্তিৰ এটা খণ্ড। এই বিশ্বব্ৰহ্মাণ্ডৰ যি শক্তি, যি ঐশ্বৰীয় শক্তি, সেই শক্তিৰ আপুনি এটা খণ্ড, আপোনাৰ ভিতৰতো সেই গুণ আছে। হয়তো জীৱনৰ বিভিন্ন ভুল, জীৱনৰ বিভিন্ন ধাৰণা ইত্যাদি কাৰণে আপুনি তাক সঠিক দিশত আৱিষ্কাৰ কৰিব নোৱাৰে, কিন্তু আপুনি সেই বিশ্বব্ৰহ্মাণ্ডৰ আপুনি খণ্ড, সেই প্ৰভুৰে আপুনি এটা অংশ, আপুনিও ঐশ্বৰীয় যি শক্তি, সেই ঐশ্বৰীয় শক্তি আপোনাৰ ভিতৰত আপুনি আৱিষ্কাৰ কৰিব পাৰে। সেই ঐশ্বৰীয় শক্তিক আপুনি সঠিক দিশত ব্যৱহাৰ কৰিলে আপুনি যথেষ্ট জীৱনটোক অন্য ধৰণে আপুনি প্ৰতিষ্ঠা কৰিব পাৰে, অন্য দহজনৰ লোকৰ জীৱনত পৰিৱৰ্তন সাধন কৰিব পাৰে, আপুনি জীৱনটোক নতুন ৰূপ দিব পাৰে। ৰেইকিয়ে আপোনাক সেই শক্তিক বুজিবলৈ সহায় কৰে, আপোনাক সেই দিশত গতি কৰাই লৈ যায়, আপোনাৰ জীৱনৰ লাগতিয়াল দিশবিলাক, লগতে শাৰীৰিক, মানসিক, বৌদ্ধিক, আধ্যাত্মিক বিষয়বিলাকক উন্নতি শিখৰলৈ লৈ যায়, আপোনাক শক্তি প্ৰদান কৰে। আপোনাৰ জীৱনত যিবিলাক বেয়া দিশ, সংস্কৃতত ক'লে অহংকাৰং বলং দৰ্পং কামং ক্ৰোধং পৰিগ্ৰহম, আপোনাক অহংকাৰ, কাম, ক্ৰোধ, দৰ্প ইত্যাদিবিলাকৰ পৰা আপোনাক পৰিত্ৰাণ প্ৰদান কৰে। আকৌ আপোনাক শক্তি প্ৰদান কৰে। সংস্কৃতত ক'লে এনেকুৱা হ'ব যে শক্তাবিহীন পুৰুষা হি লোকে নেতাং ৰাষ্ট্ৰং প্ৰভৱন্ত নৌনম দেৱায়পি মা সমুপাস শক্তিম সম্ভাৰি দত্তম সমৰে নিজকনো। শক্তি আপোনাৰ জীৱনৰ অবিচ্ছেদ্য অংগ, শক্তি আপোনাক লাগিব,
আপোনাৰ জীৱনটো উদযাপন কৰিবৰ কাৰণে হওক বা জীৱনটো সুন্দৰভাৱে প্ৰতিষ্ঠা কৰিবৰ কাৰণে হওক বা আপোনাৰ নিজকে সেই যি সংৰক্ষিত কৰিবৰ কাৰণে হওক আপোনাৰ শক্তিৰ প্ৰয়োজন অতি গুৰুত্বপূৰ্ণ। ৰেকি আপোনাক শক্তি প্ৰদান কৰে, ৰেকি নিজেই এক প্ৰকাৰৰ শক্তি আৰু সেই শক্তি আপোনাৰ ভিতৰত আপোনাক আৱিষ্কাৰ কৰিবলৈ ৰেকিয়ে শিকায়। আপুনি আৱিষ্কাৰ কৰিব, আপুনি অতীত আৰু ভয় অতীতৰ ভয় অতীতৰ দুখ ভৱিষ্যতৰ ভয় বিভিন্ন ধৰণৰ অনাৱশ্যক চিন্তাৰ পৰা আপুনি পৰিত্ৰাণ লাভ কৰিব, আপুনি সুখ নিদ্ৰা লাভ কৰিব, আপোনাৰ প্ৰতিটো বচন আপোনাৰ প্ৰতিটো কথা সুন্দৰময় হ'ব, আপুনি সকলোকে মাফ কৰি দিব, আপুনি সুখী হ'ব, আপুনি বুজিব যে আপুনি এক পবিত্ৰ আত্মা, আপুনি জানে যে আপোনাক প্ৰতিটো সময়তে প্ৰভুৰ কৃপা আছে, আপোনাৰ জীৱনটো সুন্দৰময় হৈ গৈ আছে, আপুনি বুজি উঠিব। সেইকাৰণে ৰেইকিৰ যি অফুৰন্ত শক্তি, ৰেইকিৰ দ্বাৰা যি আপুনি শক্তি লাভ কৰে, সেই শক্তি নিজৰ লগতে আপোনাৰ ওচৰৰ যিসকল লোক তেওঁলোকৰ কাৰণে আপুনি বিলাই দিব পাৰে। ইয়াক যিমানে বিলাব সিমানে আপুনি ডাঙৰ হৈ যাব, সিমানে আপুনি শক্তি লাভ কৰিব। ৰেইকিৰ যি অফুৰন্ত শক্তি, সেই শক্তিক আপুনি বিস্তাৰিত কৰিব পাৰে, আপুনি এজনৰ পৰা আন এজনলৈ ট্ৰান্সফাৰ কৰিব পাৰে, আপুনি অন্যজনক প্ৰদান কৰিব পাৰে। আপুনি বুজি উঠিব লাগিব যে আপোনাৰ ভিতৰত ৰেইকিৰ যি শক্তি, বিশ্ব ব্ৰহ্মাণ্ডীয় যি শক্তি, সেই শক্তি আপুনি আপোনাৰ ভিতৰত বুজি উঠিব লাগিব, আপোনাৰ ছাৰাউণ্ডিঙত বুজি উঠিব লাগিব, আপুনি তাক প্ৰয়োগ কৰিব লাগিব নিজৰ লগত। আপুনি যেতিয়া ইয়াক প্ৰয়োগিক কৰি আপুনি সঠিক দিশত গতি কৰিছে, আপুনি অনুভৱ লাভ কৰিছে, সেয়া আপুনি অন্যজন লোকক বিলাই দিয়াটো আপোনাৰ দায়িত্ব। যাতে অন্যজন লোকে জীৱনৰ সঠিক দিশ বিচাৰি পায়, তেওঁ জীৱনৰ যি ভুল দুখ ত্ৰুটি ইত্যাদিৰ পৰা তেওঁ পৰিত্ৰাণ পায়, জীৱনটোৰ সঠিক দিশত তেওঁ গতি কৰে, ৰেইকিয়ে আপোনাক সেই শক্তি প্ৰদান কৰে। সেই শক্তিক আপুনি বুজি অন্যজন লোকৰ কাৰণে আপুনি বিলাই দিব পাৰে। ৰেইকিৰ কোনো পৰ্যায় নাথাকে, ৰেইকি শিকাৰ কোনো আদিও নাথাকে, অন্তও নাথাকে। ইয়াৰ কোনো বেছিক লেভেল নাই, ইয়াৰ কোনো মাষ্টাৰ লেভেল নাই, এয়া এক গতি, এক পথ। এই মাৰ্গেৰে আপুনি গতি কৰিব, আপুনি কিমান আগুৱাব সিমানে তাৰ অনুভৱ অধিক লাভ কৰিব, আপুনি সিমানে আধ্যাত্মিক দিশত গতি কৰিব, আপুনি ঈশ্বৰৰ অস্তিত্বক বুজি উঠিব, আপুনি অনুভৱ কৰিব। গতিকে ইয়াৰ কোনো ধৰাবন্ধ এটা নিয়মৰ মাজত বা ধৰাবন্ধ এটা প্ৰক্ৰিয়াৰ মাজত আপুনি থাকিব লাগিব এনেকুৱা কথা নহয়। ৰেইকি এক অফুৰন্ত শক্তি, ই সকলোতে আছে, সকলোতে বিৰাজমান। আপুনি তাক আৱিষ্কাৰ কৰিব, তাক আপোনাৰ জীৱনত ব্যৱহাৰ কৰিব আৰু তাক আপুনি প্ৰকাশিত কৰিব, আপুনি অন্যজন লোকৰ কাৰণে ব্যৱহাৰ কৰিব। আপুনি বুজিব লাগিব যে বিশ্ব ব্ৰহ্মাণ্ডৰ যি অফুৰন্ত শক্তি, সেই শক্তিক আপুনি নিজৰ মনলৈ আবাহন কৰিব জানিব লাগিব। সেই শক্তিক আবাহন কৰি আপুনি আপোনাৰ জীৱনৰ সমস্যা সমাধানত ব্যৱহাৰ কৰিব লাগিব। তাৰ অন্তত আপুনি ইয়াক অন্যজন লোকৰ কাৰণে আপুনি বিলাই দিব লাগিব। এটা কথা নিশ্চিত, ইয়াৰ কোনো ছাইড এফেক্ট নাই। যিহেতু ইয়াৰ কোনো ছাইড এফেক্ট নাই, গতিকে আপুনি ইয়াক সঠিকভাৱে ব্যৱহাৰ কৰিব পাৰে। ইয়াক সঠিক দিশত আপুনি ব্যৱহাৰ কৰিলে আপোনাৰ লগতে অন্যজন লোকৰ জীৱনত আপুনি তাক বেনিফিট বা তাক আপুনি লাভালাভ প্ৰদান কৰিব পাৰে। গতিকে ৰেইকি কোনো এজন ব্যক্তিৰ সম্পত্তি নহয়, কোনো এজন ব্যক্তিয়ে তাক বিক্ৰী কৰিব নোৱাৰে, কোনো এজন ব্যক্তিয়ে তাৰ মূল্য নিৰ্ধাৰণ কৰিব নোৱাৰে, কোনো এজন ব্যক্তিয়ে তাক নিজৰ পৈতৃক সম্পত্তিৰে ব্যৱহাৰ কৰিব নোৱাৰে। ই সকলো কাৰণে জীৱ জন্তুৰ পৰা, মানুহৰ পৰা, গছ গছনিৰ পৰা সকলো কাৰণে ৰেইকি নিজক ব্যৱহাৰ কৰিবলৈ বিশ্ব ব্ৰহ্মাণ্ডই ঈশ্বৰে প্ৰদান কৰিছে, তাক আপুনি আপোনাৰ অধিকাৰ জনাব নোৱাৰে। গতিকে ৰেইকিৰ যিবিলাক ভুল ধাৰণা, সেই ভুল ধাৰণাবিলাকৰ পৰাও আপুনি ওলাই অহা প্ৰয়োজন। তাক সীমাবদ্ধতাত আনিব নালাগে, তাক পইচাৰে, ধনেৰে, মূল্যই তাক জুখিব নালাগে।
আপুনি যি জানে, যি প্ৰাপ্তি কৰিছে, সেয়া আপোনাৰ নহয়। আপুনি প্ৰাপ্তি কৰিছে আৰু অন্য এজন লোকক দি দিছে, কিয়নো আপোনাৰ যিহেতু নহয়, গতিকে আপুনি তাক নিজৰ বুলি দাবী কৰা বা নিজৰ বুলি তাৰ মূল্য নিৰ্ধাৰণ কৰাৰ অধিকাৰ আপোনাৰ নাই। আপুনি তাক ব্যৱহাৰ কৰিছে, আপোনাৰ জীৱনত প্ৰয়োগ কৰিছে আৰু আপুনি অন্য এজন লোকক তাক দি দিছে। গতিকে ৰেকী শক্তিক লৈ আপুনি অহংকাৰ কৰিবও নোৱাৰে, গৰ্বও কৰিব নোৱাৰে, আপুনি এই শক্তিক প্ৰদৰ্শন কৰিবও নোৱাৰে, কিয়নো আপুনি যেতিয়া যেতিয়াই এই শক্তিক প্ৰদৰ্শন কৰিব, আমাৰ সমাজৰ এক শ্ৰেণী ব্যক্তিয়ে আপোনাক ভগৱান তুল্য কৰি তুলিব, আপোনাক ভগৱান বনাই দিব তেওঁলোকে। গতিকে আপুনি সাধাৰণ মানুহ, সাধাৰণ মানুহ হৈ থকা ভাল। আপুনি যি জানে অন্যজন লোকক ব্যৱহাৰ কৰক, তাক প্ৰদৰ্শন কৰিব লাগিব বুলি কোনো কথা নাই। আপুনি অন্যজন লোকৰ কাৰণে ৰেকি তেওঁ নজনাকৈ ব্যৱহাৰ কৰে।